গুড মৰ্ণিং ষ্টুডেণ্ট ৱেলকাম টু মাই চেনেল এছ ডি এম লাৰ্ণিং আজি আমি ক্লাছ টেনৰ মেডাম ৰাইড দ্য বাছৰ পাৰ্ট থ্ৰী ডিচকাছ কৰিম ইয়াত যিসকল ছাত্ৰ ছাত্ৰীয়ে পাৰ্ট ওৱান আৰু পাৰ্ট টু চোৱা নাই কাইণ্ডলি সেইসকলে পাৰ্ট ওৱান আৰু পাৰ্ট টু চাই ল'ব তেতিয়াহ'লে পাৰ্ট থ্ৰী বুজিবলৈ সহজ হ'ব পাৰ্ট ওৱান আৰু পাৰ্ট টু চাবলৈ মোৰ চেনেল চেনেলত গ'লেও পাব নাইবা মই এই ডেছক্ৰিপশ্যন বক্সত এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত বক্সত মই লিংক দিছোঁ চাব পাৰিব ত' লাষ্ট ক্লাছত আমি পঢ়িছিলোঁ বাল্লিৰ বাছ ভ্ৰমণ কৰিবলৈ যথেষ্ট ইচ্ছা কৰিছিল বিভিন্ন ইনফৰমেশ্যন কালেক্ট কৰিছিল বাছ ভ্ৰমণৰ কাৰণে ত' আজি আমি পঢ়িম তাৰ পিছৰ পৰা পাৰ্ট টু পঢ়িম লেচনৰ পাৰ্ট টু পঢ়িম আমাৰ ভিডিঅ'ৰ পাৰ্ট থ্ৰী লেচনৰ পাৰ্ট টু ৱেল ওৱান ফাইন স্প্ৰিং ডে দ্য আফটাৰন বাছ ৱাজ জাষ্ট অন দ্য পইণ্ট অফ লিভিং দ্য ভিলেজ এণ্ড টাৰ্ণিং ইন টু দ্য মেইন হাইৱে হুৱেন এ স্মল ভইচ ৱাছ হাৰ্ড শ্বাউটিং ষ্টপ দ্য বাছ ষ্টপ দ্য বাছ এণ্ড তিনি হেণ্ড ৱাছ ৰেষ্ট কামাণ্ডিংলি ৱেল ওৱান ফাইন স্প্ৰিং ডে এদিনাখন বসন্তৰ দিনা দ্য আফটাৰনুন বাছ ৱাছ জাষ্ট অন দ্য পইণ্ট অফ লিভিং দ্য ভিলেজ আবেলিৰ বাছখন ঠিক গাঁওখন টেক কৰাৰ ঠাইত আহি পাইছিল ইয়াত স্প্ৰিং ডে মানে বসন্তৰ দিনা যদিও কোৱা হৈছে ভাল দিন বুজোৱা হৈছে ফৰকাল তাৰমানে এদিনাখন ভাল দিনত আবেলিৰ বাছখন ঠিক গাঁওখন টেক কৰা ঠাইত আহি পাইছে এণ্ড টাৰ্ণিং ইন টু দ্য মেইন হাইৱে আৰু তাৰ পৰাই টাৰ্ণিং লৈ মূল পথত উঠিব মেইন হাইৱেত উঠিব হুৱেন এ স্মল ভইচ ৱাজ হাৰ্ড শ্বাউটিং তেতিয়া এটা সৰু ভইচে চিউৰি থকা শুনা গৈছিল ষ্টপ দ্য বাছ ষ্টপ দ্য বাছ বাছখন ৰখোৱা বাছখন ৰখোৱা এণ্ড এ তিনি হেণ্ড ৱাছ ৰেষ্ট কামাণ্ডিংলি আৰু এটা সৰু হাত ওপৰ পিনে দাঙি আছিল ইংগিত দিয়াৰ কাৰণে আদেশসূচকভাৱে তিনি মানে সৰু হেণ্ড মানে হাত ৰেষ্ট মানে ওপৰলৈ উঠোৱা কামাণ্ডিংলি মানে আধেসূচকভাৱে ইংগিত দিয়াৰ কাৰণে হয়তো আমি প্ৰত্যেকেই জানো বাছ উঠ বাছ ৰখোৱাৰ কাৰণে হাতটো ওপৰ পিনে ৰাখি অকণমান ইংগিত দিব লাগে তেতিয়াহ'লে বাছটো ৰখি যায় ত' ইয়াত আমি পালোঁ এদিনাখন ফৰকালৰ আবেলি বাছটো প্ৰায় গাঁওখন টেক কৰাৰ জেগাত আহি পাইছে যি জাগাৰ পৰা টাৰ্ণিং লৈ নেকি মেইন হাইৱেত উঠিব তেনে সময়ত এটা সৰু শব্দই চিঞৰি থকা শুনা গৈছিল বাছটো ৰখোৱা বাছটো ৰখোৱা বুলি আৰু এটা সৰু হাত ওপৰ পিনে দাঙি ৰাখিছিল বাছটো ৰখোৱা ইংগিতেৰে দ্য বাছ শ্ল' ডাউন টু এ ক্ৰাউল বাছৰ গতি মন্থৰ কৰা হৈছিল এণ্ড দ্য কণ্ডাক্টাৰ ষ্টিকিং হিজ হেড আউট দ্য ড'ৰ ছেই কণ্ডাক্টৰজনে নিজৰ হাতখন নিজৰ মূৰখন বাছৰ দৰ্জাখনেৰে বাহিৰ কৰি দিছিল আৰু কৈছিল হাৰি দেন সোনকালা সোনকালে কৰা তেতিয়াহ'লে তেল হই বাৰ ইট ইজ টু কাম কুইকলি কোৱা কোনে যাব তাক সোনকালে আহিব দিয়া ইটছ মি শ্বাৰ্ট এড বাল্লি বাল্লিয়ে চিঞৰি কৈছিল এইটো মই আই এম দ্য ওৱান হো হেজ টু গেট অন মই অকলেই যে নেকি ভিতৰলৈ উঠি পাব বাছত উঠিব তো কণ্ডাক্টৰজনে ভাবিছিল হয়তোবা সৰু ছোৱালী নাযায় কোনোবা আৰু ডাঙৰ মানুহ আছে যাবলৈ সেয়ে বাল্লিক কৈছিল সোনকালে কৰা কোনে যাব তাক সোনকালে আহিব দিয়া তেতিয়া বাল্লি অলপ চিঞৰি কৈছিল এইটো ময়ে যাম মই অকলেই যাম বেলেগ আৰু কোনো নাযায় এইজনে আছিল আমাৰ কণ্ডাক্টৰ অকণমান চাই লোৱা আচলতে যেতিয়া বাছ ৰখোৱাৰ কাৰণে ইংগিত দিয়া যায় ডিৰেক্টলি কিন্তু আজিকালি বা এনেই ডিৰেক্টলি কিন্তু বাছ নৰখে প্ৰথমেই কণ্ডাক্টৰজন এনেকৈ কৰে বাছখনৰ পৰা মূৰ ওলাই দিয়ে ওলাই দি সোধে ক'ত যাব বুলি যদি অকণমান দূৰত বা তেনেকুৱা জেগা ঠিক জেগাত যায় তেতিয়াহ'লে বাছখন ৰখাব নহ'লে বাছখন নৰখায় যিয়ে নহওক আমি ছেকেণ্ড হেৰিটো ষ্টাৰ্ট কৰোঁ বাই নাও দ্য বাছ এট কাম টু এ ষ্টপ এতিয়াই বাছটো আহি ৰখিলে এন্ড দ্য কন্ডাক্টর সেইট আর কন্ডাক্টরে কোহ রেলি ও সসানে ইউ ডোট শেষ ও তুমি তেদরে নকবা আমি পিছলে গম পাম কন্ডাক্টরজনে যথেষ্ট জলি শট আছিল ফন্ড অফ জকিং আছিল যথেষ্ট ধেমালি কৰি ভাল পাইছিল আনন্দ কৰি ভাল পাইছিল আমোদ কৰি ভাল পাইছিল পিছলে পাম বারো আমি ইয়েস আই সিম্পলি হ্যাভ টু গো টু টাউন সেইট বাল্ বাল্লিয়ে কয় মোরে অল্প সাধারণ টাউনত যাবেন ডর মানুষ নিচিনা হয় মোৰে অলপ সাধারণ টাউনত যাব লাগে ষ্টিল ষ্টেণ্ডিং আউটচাইড দ্য বাছ বাছৰ বাহিৰত ৰৈ ৰৈ এণ্ড হিয়াৰ ইজ মাই কইন হিয়াৰ ইজ মাই মানি আৰু এয়া মোৰ টকা শ্বি শ্ব'থ হিম চাম কইন্ছ তাই তেখেতক কিছুমান খুচুৰা পইচা দেখুৱালে বাছৰ বাহিৰত ৰৈ ৰৈয়ে কৈ আছোঁ হয় ময়ে যাম এয়া চাওক মই টকা আনিছোঁ কিছুমান খুচুৰা পইচা কণ্ডাক্টৰক দেখুৱালে কইনছ মানে হৈছে খুচুৰা পইচা অ'কে অ'কে বাট ফাৰ্ষ্ট ই মাষ্ট গেট অন দ্য বাছ হ'ব হ'ব প্রথমে তুমি বাছত লাগিব সেই দ্য কন্ডাক্টর জনে কৈছিল এন্ড হি স্ট্রেসড আউট এ হ্যান্ড টু হেল্প হার আফ আর এটা হাত দিছিল বালিক উপর দাঙি তুলিবলৈ নেভার মাইন্ড শি সেইট এই নকৰিব আই কেন গেট অন বাই মাই সেলফ অকলে উঠিব উঠবো ইউ ডোন্ট হ্যাভ টু হেল্প মি আপনি নালাগে। কন্ডাক্টর জনে ভাবিছিল সু অকমান টানি ওপরলে উঠাই লোক তে এনেকৈ এটা হাত আগুৱাই দিছিল কিন্তু বাল্লি সেইটো হেল্প লোৱা নাছিল বাল্লিয়ে কৈছিল না এইটো নকৰিব মই অকলে উঠিব পাৰোঁ মানে তাই চেল্ফ ডিপেণ্ডেণ্ট আছিল আত্মনিৰ্ভৰশীল আছিল নিজৰ ওপৰত ডিপেণ্ড কৰিছিল দ্য কণ্ডাক্টৰ ৱাজ এ জলি শ্বট ফণ্ড অফ জকিং কণ্ডাক্টৰজন আছিল আমোদ প্ৰিয় জকিং কৰি ভাল পাইছিল জলি শ্বট মানে আমোদ জলি মানে হৈছে আমোদজনক ফণ্ড মানে হৈছে প্ৰিয় জকিং মানে আমি গমেই পাওঁ জকিং কৰা দ্য কণ্ডাক্টৰ ৱাজ এ জলিশ্ব ফ্ৰণ্ড অফ জকিং কণ্ডাক্টৰজন আছিল আমোদপ্ৰিয় জকিং কৰি ভাল পাইছিল ধেমালি কৰি ভাল পাইছিল অ'হ প্লিজ প্লিজ ডোণ্ট বি এংগ্ৰী উইথ মি মাই ফাইন মেডাম অ'হ অনুগ্ৰহ কৰি মোৰ লগত খং নকৰিব মোৰ ধুনীয়া মেডাম মোৰ লগত খং নকৰিব অনুগ্ৰহ কৰি সি চেইট তেওঁ কৈছিল হিয়াৰ হেভ এ চিট ৰাইট আপ দে আৰ ইন ফ্ৰণ্ট ইয়াতে এটা চিট আছে সন্মুখৰ সুফালে সুফালে এটা চিট আছে সন্মুখতেই এভৰিবডি মুভ এ চাইড প্লিজ মেক ৱে ফৰ মেডাম প্ৰত্যেকেই ছাইড দিয়ক প্লিজ মেডামৰ কাৰণে ৰাস্তাই এৰি দিয়ক যিয়ে নহওক বাৰু আমি অকণমান পঢ়িলে গম পাম বাছত সেই সময়ত খুব কম মানুহ আছিল তথাপি কণ্ডাক্টৰজনে কৈ আছিল প্ৰত্যেকেই ছাইড দিয়ক প্লিজ মেডামৰ কাৰণে জাগা এৰি দিয়ক মেডামক যাব দিয়ক ইট ৱাজ দ্য শ্লেক টাইম অফ ডে এইটো দিনৰ একেবাৰে মন্দা সময় আছিল বেয়া সময় আছিল শ্লেক মানে বেয়া মন্দা এইটো আজ দা শ্লেক টাইম অফ ডে এইটো দিনৰ একেবাৰে বেয়া সময় আছিল এণ্ড দেৰ ৱেৰ অনলি ছিক্স অৰ ছেভেন পেচেঞ্জাৰ্ছ অন দ্য বাছ আৰু বাছখনত মাত্ৰ ছয় বা সাতজন মানহে পেচেঞ্জাৰ আছিল হয় দুপৰীয়া সময়ত যিবিলাক যিবোৰ বাছ বা যিবোৰ গাড়ী গাঁৱৰ পৰা টাউনৰ লগত কানেকশ্যন থাকে সাধাৰণতে দুপৰীয়া সময়ত অকণমান পেচেঞ্জাৰ কম হয় মৰ্ণিঙত বহুত পেচেঞ্জাৰ হয় ষ্টুডেণ্ট থাকে বিভিন্ন কামৰ কাৰণে মানুহ উলিয়াই যায় ঠিক একেদৰে ইভিনিঙত আকৌ সেই মানুহখিনি বেয়াকৈ কিন্তু দুপৰীয়া সময়ত মানুহৰ অহা যোৱা যথেষ্ট কম হয় সেয়ে এই সময়টোক শ্লেগ টাইম বুলি কয় সেয়ে বাছখন ইয়াত কৈছে ইট ৱাজ দ্য শ্লেগ টাইম অফ দে এইটো দিনৰ মন্দ সময় আছিল দে আৰ ৱেৰ অ'নলি ছিক্স আৰু চেভেন পেচেঞ্জাৰ্ছ অন দ্য বাছ বাছখনত মাত্ৰ ছয় বা সাতজনমানহে পেচেঞ্জাৰ আছিল দে ৱে আৰ অল লুকিং এট বাল্লি সিঁত প্রত্যেকেই বাল্লির পিনে চাই আসিল এন্ড লাফিং উইথ দ্য কন্ডাক্টর আর কন্ডাক্টরের সহ হাহি আসিল বাল্লি ওয়াশ ওভারকাম উইথ শাইনেস বাল্লিয়ে লাজত পরি গিয়েছিল এভইডিং এভরি ওয়ান আইস কারো নাছিল লভয়ড করেছিল সকোরে চকু মানে কারো লোক নাছিল নি ওয়াক কুইকলি টু এন এমটি সিট এন্ড সেট ডাউন তাই ততালিকে এটা খালি সিট লৈ গৈছিল আর বহি পৰিছিল বালিয়ে লাজ পাইছিল যথেষ্ট কাৰো লগত চকু মিলাব পৰা নাছিল সেয়া কাৰোলৈ চোৱা নাই ততালিকে এটা খালী ছিটলৈ গৈছিল আৰু বহি গৈছিল আফটাৰ ডেট ইয়াৰ পিছত মে ৱি ষ্টাৰ্ট নাও মেডাম দা কণ্ডাক্টাৰ আক্স স্মাইলিং কণ্ডাক্টৰে হাঁহি হাঁহিও দিছিল আমি এতিয়া যাব পাৰোঁনে মেডাম দেন হি ব্লিউ হিছ হুইচেল টু আইচ তেতিয়া তেখেতৰ হুইচেলটো দুই বাৰ বজাইছিল এণ্ড দা বাছ মুভ ফৰৱাৰ্ড উইথ এ ৰৱাৰ আৰু বাছটো শব্দ কৰি আগুৱাই গৈছিল কণ্ডাক্টৰজনে ধেমালিতেই বাল্লি সুধিছিল এতিয়া আমি যাব পাৰোঁনে মেডাম তাৰপিছত তেওঁ নিজৰ হুইছেল নিজৰ বাকীটো দুইবাৰ বজাই দিছিল আৰু বাছখন শব্দ কৰি আগুৱাই গৈছিল তো ইয়াত অকণমান হেৰি লাগে আমাৰ বিশেষকৈ অসমৰ ল'ৰা ছোৱালীৰ কাৰণে হুইছেল কিয় বজালে হয় এই লেচনটো যিহেতু চাউথ ইণ্ডিয়াৰ লেচন দক্ষিণ ভাৰতৰ লেচন ত' তাতে নিয়মবোৰ বেলেগ বাছৰ নিয়মবোৰ বেলেগ বাছ ৰখাবলৈ হ'লে কণ্ডাক্টৰজনে এবাৰ হুইছেল লগায় এবাৰ হুইছেল লগোৱাৰ লগে লগে বাছখন ৰখি যাব আকৌ দুইবাৰ হুইছেল দিয়াৰ লগে লগে বাছখন আকৌ গতি কৰিব তো আমাৰ অসমত বা আমাৰ এইফালে অকণমান বেলেগ দৰ্জাখনত দুই ঘাপমান মাৰি দিয়ে যাওঁ বুলি কয় বাছ যাবলৈ হ'লে ৰখাবলৈ হ'লে আকৌ দৰ্জাখনত দুই ঘাপমান মাৰি দিয়ে মাৰি দিয়ে ৰখা বুলি ত' চাউথ ইণ্ডিয়াৰ ষ্টাইলবোৰ অকণমান বেলেগ সেয়ে ইয়াত হুইছেল বজাইছিল দুইবাৰমান হুইছেল বজালে বাছখন যায় এবাৰ হুইছেল বজালে বাছখন ৰখে যিয়ে নহওক আমি আগুৱাইছোঁ এইটো আজি নিউ বাছ এইটো আছিল এটা নতুন বাছ ইটছ আউটচাইড পেইণ্টেড এ গ্লিমিং হোৱাইট ইয়াৰ বাহিৰত চিকমিকনি বগা ৰং কৰা আছিল উইথ এ চা উইথ ছাম গ্ৰীণ ষ্ট্ৰাইপছ এলং দ্য চাইডছ আৰু মাজে মাজে ছাইডত সেউজীয়া আচ দিয়া আছিল অর্থাৎ আমার এই আল্ট্রা বাশব নিচিনাই বাসখন আছিল বাহিৰত বগা আছিল চিকমিকনি বগা রং করা মাঝে মাঝে সেউজে আস আছিল আসাইড ইনসাইড ভিতৰত আভার হেড বার্স শনলাইক সিলভার উপর যা বার আছিল মারি আছিল রূপর নিচিনা চিকমিকাই আছিল জিলিকি আছিল ইন ইনফ্রন্ট অফ বাল্লি ঠিক বাল্লির সন্মুখত এব দ্য ওয়ান শিল ওয়ান শিলর ওপর দিয়ার ওয়া এ বিউটিফুল ক্লক তাত একটা ধুন ঘড়ি আসিল দ্য সিটস ওয়ার্স অফ টেন লাকজারিয়াস সিটব আছিল কোমল আৰু লাক্সারিয়াস লাকজারিয়া মানে আরামদায়ক তো ইয়াত আমি ওয়াজ এ স্লেক টাইম অফ ডে দিনৰ মন্দ সময় আছিল বা মানুহ বহুত কম আছিল ছয় সাতজন মান পেসেঞ্জার সকলো সকল পেসেঞ্জারে পিনে চাই হাহি আসিল বালি লাজত পৰিছিল আৰু আর কারো চকু নিমিলাকে বালিয়ে নিজৰ সিটত যাই বহি পৰিছিল তেতিয়া কণ্ডাক্টৰে বাল্লিৰ পিনে চাই হাঁহি মুখে সুধিছিল আমি এতিয়া যাত্ৰা আৰম্ভ কৰিব পাৰোঁনে মেডাম তেতিয়া আকৌ তেওঁ নিজৰ বাকীটো দুইবাৰ বজাই দিছিল আৰু বাছটো শব্দ কৰি আগুৱাই গৈছিল তাৰপিছত আমি পাইছোঁ বাছৰ এক্সপ্লেনেশ্যন আমাক সোধে প্ৰশ্ন কেতিয়াবা হাউ ৱাজ দ্য বাছ বাছটো কেনেকুৱা আছিল আমি পাইছোঁ এইটো আজি নিউ বাছ এইটো আছিল নতুন বাছ আৰু ইয়াৰ বাহিৰত চিকমিকনি বগা ৰং কৰা আছিল আৰু মাজে মাজে সেউজীয়া আঁচ আছিল আৰু ভিতৰত যিবোৰ ওপৰত মাৰি আছিল বাছৰ একদম ৰূপৰ নিচিনা চিকচিকাই আছিল আৰু ঠিক বাল্লিৰ সন্মুখত ৱাইনশ্বিল্ডৰ ওপৰত এটা ঘড়ী ওলোমোৱা আছিল বাছৰ চিটবোৰ আছিল ছফ্ট আৰু লাকজাৰিয়াছ স্কোমল আৰু আৰামদায়ক এইখনেই আছিল আমাৰ সেই বাছৰ ভিতৰৰ দৃশ্য আমাৰ বুকতো আছে এই ফটোটো কণ্ডাক্টৰে বাল্লিৰ লগত কথা পাতি আছে আৰু লগৰ মানুহবোৰে হাঁহি আছে বাল্লি ডিব এভৰিথিং উইথ হাৰ আই এছ বাল্লিয়ে নিজৰ চকুৰ দ্বাৰা সকলোবোৰ বস্তু যেন গিলিছিল ডিবৰ্ড কৰা মানে হৈছে গিলা ইয়াততো গিলা নহয় বাল্লিয়ে নিজৰ চকুৰ দ্বাৰা সকলোবোৰ বস্তু বৰ গুৰুত্ব সহকাৰে চাইছিল এবাৰ মাইণ্ড কৰা জীৱনৰ প্ৰথমবাৰ বাছত উঠিছে বাছৰ ভিতৰত ক'ত কি আছে সকলোবোৰ বস্তু বাল্লিয়ে বৰ গুৰুত্ব সহকাৰে চাইছিল বাট হুৱেন শ্বি ষ্টাৰ্টেড টু লুক আউটচাইড কিন্তু যেতিয়াই তাই বাইরের পিনে চা আরম্ভ করলে সি ফাউন্ড হার ভিউ কাট অফ বাই এ ক্যানভাস ব্লাইন্ড ডেট কভার দ্য লোয়ার পার্ট অফ আর্ উইন্ডো তাই দৃশ্যত বাধা পাইছিল এটা পর্দা কাপোৰৰ দ্বারা যুক্ত পর্দা কাপড় নাকি তাই বহা খিড়কিটার আধা অংশ ঢাকি রাখা আসিল বালি ভিতর সব বস্তু চাই লৈছিল বড় গুরুত্ব সহকারে চাইছিল তাই বাহিৰত চার চেষ্টা করলে তাইর চাউনিত বাধা পৰিলে এটা পৰ্দা কাপোৰৰ দ্বাৰা কেনভাছৰ দ্বাৰা যিটো কেনভাছ নেকি তাইৰ খিৰিকী লোৱাৰ পাৰ্টত দিয়া আছিল তাই বহা খিৰিকীখনৰ তলৰ অংশটো ঢাকা আছিল সেয়ে বাহিৰৰ পিনে চাবলৈ বালিৰ অসুবিধা হৈছিল চ' চিজ টু ডাপ অন দা চিট এণ্ড পিৰ অভাৰ দ্য ব্লাইন সেয়ে তাই চিটৰ ওপৰত থিয় হৈছিল আৰু ঢাকি থকা অংশৰ ওপৰেদি চোৱাবলৈ চেষ্টা কৰিছিল পীৰ মানে মুৰব্বী ব্য়ক্তি ইয়াত ওপৰৰ বুজাইছে যে নহওক আমাক কুৱেশ্যন এইটো সুধিব বাল্লিয়ে কিয় চিটৰ ওপৰত থিয় হৈছিল বালি চিটৰ ওপৰত থিয় হোৱাৰ মেইন কাৰণ এইটোৱে আছিল তাই চিটত বহি বহি বাহিৰত চাব নোৱাৰিছিল সেয়া ছিটৰ ওপৰত থিয় হৈ বাহিৰৰ দৃশ্যবোৰ চাইছিল এইখিনিতে আমি পালোঁ বাল্লিয়ে বাছৰ ভিতৰত প্ৰতিটো বস্তু বৰ গুৰুত্ব সহকাৰে চাইছিল আৰু যেতিয়া নেকি তাই বাহিৰৰ পিনে চাবলৈ চেষ্টা কৰিছিল নিজৰ দৃষ্টিত বাধা পাইছিল চাবলৈ বাধা পাইছিল এটা পৰ্দা কাপোৰৰ দ্বাৰা যুক্ত পর্দা কাপড় নাকি তাইর খিড়কির তলর অংশটা ঢাকি রাখা আসিল সো সেই কারণে বাল্লিয়া সিটর উপর ঢাকি রাখা অংশ উপরে চাইছিল নেক্সট দ্য বা ওয়াজ নাও গয়িং এলং দ্য ব্যাংক অফ এ কেনেল বেঙ্ক মানে কেনেল মানে নলা বাছটি এটা একটা নলার উপরে নলার কাশে যাই আসে যাই আসলে হলে সিটর উপর চাব পাৰিছে দ্য রোড ওয়াজ ভেরি নেরো রাস্তা আছিল বড় ঠেক আহল বহল না রাস্তাটা তার ওয়ান সাইড দেয়ার ওয়াজ দ্য কেনেল একফালে ফালে আসিল নলাটো নলা টু এন্ড বিয়নিত আর ইয়ার সিফালে পাল ট্রিজ তালজাতীয় গছব আছিল গ্রাশলে্ড ঘাঁহনি পথার আছিল ডিস্টেন্ট মাউণ্টেইন দূরের পাহাড় দেখা গেছিল এন্ড দ্য ব্লু ব্লু স্কাই আর নীলা নীলার আঁকার দেখা গেছিল অন দ্য আদার সাইড উইনফালে ওয়াজ এ ডিপ ডিটস এটা গভীর খাত আছিল ডিটস মানে হৈছে খাত এণ্ড দেন একৰ্ছ এণ্ড একৰ্ছ অফ গ্ৰীণফিল্ড আৰু একৰ একৰ মাটিযোৰা সেউজীয়া পথাৰ আছিল গ্ৰীণ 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 এজ ফাৰ এজ দা আই কুটচি সেউজীয়া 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 যিমান দূৰ চকু যায় সিমান দূৰ অকল সেউজীয়াই দেখা গৈছিল ত' ইয়াত আমি পালোঁ বাছটো এটা নলাৰ পাৰে যাই আছিল ৰাস্তাটো বৰ ঠেক আছিল একফালে নলাটো আছিল আৰু নলাৰ সেইফালে তালজাতীয় গছবোৰ আছিল পাল ট্ৰিজ ঘাহনি পথাৰ আছিল গ্ৰাছলেণ্ড ডিষ্টেণ্ট মাউণ্টেইন দূৰৰ পাহাৰ দেখা গৈছিল এণ্ড দ্য ব্লু ব্লু স্কাই আৰু নীলা নীলা আশা দেখা পাইছিল অন দ্য আদাৰ ছাইড উইনফালে কোৱা যায় ডিপ ডিটছ এটা গভীৰ ঘাট আছিল দেন একৰ চপ একৰ অফ গ্ৰীণফিল্ডছ আৰু একৰ একৰ মাটিজোৰা সেউজীয়া পথাৰ আছিল ইমানেই সেউজীয়া সেউজীয়া আছিল যিমান দূৰ চকু গৈছিল সিমান দূৰ অকল সেউজীয়াই দেখা গৈছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে লেসন তো পার্ট থ্রির অংশখিন ভালকে অকমান গুরুত্ব সহকারে চাবা ভিডিওটি যদি কিবা অসুবিধা পো মোক মেসেজ করবা আর ইয়াত কিছু টান শব্দ হয় আছে কিন্তু মই টান শব্দব যেতে পড়ি লগে টান শব্দবরত রকি মিনিংবুর কো কার যদি টান শব্দবর মিনিং লিখবল লাগে তো তোমাকে রখাই রখাই সেই লবা তো দীঘলিয়া ল্যেসন আমি খুব ট্রাই করি খুব কম কম অংশতেই লেসনটা যাতে দিব তো হয়তোবা এই আমার থার্ড পার্ট ইয়ার সাগে দুটা সার্টে লোক ক্লিয়ার করলে মই ট্রাই করম তোমাদের গুরুত্ব সহকারে চাবা ভিডিওব তোমাল যদি গুরুত্ব সহকারে ভিডিওবা তো হয়তোবা আমার এই কষ্ট সার্থক হব আমি যে কষ্ট করল হয়তোবা কিছু পরিমাণ হলেও এটা ফল পাম যে নাই তোমালও কিছু উপকার তোমালোকে যথেষ্ট অসুবিধাতে আসা লকডাউনের সময় হয়তোবা গোটেইখিনি ক্লাস হওয়া নাই ঘরো হয়তো ইমান ভালকে পৰা নাই তোমালোকে একাডেমিক সাপোর্ট হয়তোবা বিদ্যালয়ের পৰা পোৱা নাই তো মানে আশা করি ভিডিওব ভালকে চাবা আর এই কেদিনের মজতেই ক্লাস টেনের ইংরাজির লেসন আছে গোটাই লেসন মই ভিডিও ক্লাস দিবল ট্রাই কৰিম তোমালকে মোক অন সহারি জানাবা তো ভাল লাগিব তো ইয়ার পিছর ল্যাসন মেডাম ৰাইড দ্য বাছৰ যোনটো আৰু এটা পাৰ্ট আহিব লগা আছে অতি সোনকালে মই আপলোড কৰিম ধন্যবাদ